ওরাঙৰ কলাগুৰু বিষ্ণুৰাভা কনিষ্ঠ মহাবিদ্যালয়ৰ বিদায় সভা 1990 চনৰ 1 আগষ্ট তাৰিখে ওদালগুৰি জিলাৰ ওৰাং কলাগুৰু বিষ্ণুৰাভা কনিষ্ঠ মহাবিদ্যালয়ত মহাবিদ্যালয় কৰ্মচাৰী ধৰ্মকান্ত শৰ্মাই তেখেতৰ কৰ্মজীৱনৰ পাতনি মেলিছিল আৰু সুদীৰ্ঘ 33 বছৰ কৰ্মৰত কৰি সেৱা আগবঢ়াই আজি 2 আগষ্টত মহাবিদ্যালয়খনৰ পৰা অবসৰ গ্ৰহণ কৰে। কৰ্মৰতৰ সময়ছোৱাত মহাবিদ্যালয়ৰ অধ্যক্ষ, প্ৰবক্তা আৰু বিভিন্ন পদবী থকা সতীৰ্থসকল আৰু মহাবিদ্যালয় পৰিচালনা সমিতিৰ বিষয়ববীয়া আৰু মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে সুদীৰ্ঘ 33 বছৰ যি মৰম স্নেহ, আশীৰ্বাদ আৰু সহায় সহযোগ আগবঢ়ালে তাৰ বাবে সকলোকে অশেষ কৃতজ্ঞতা জ্ঞাপন কৰিছে। তাৰোপৰি আজি মহাবিদ্যালয়ৰ প্ৰবক্তা শৰ্মিলা দৈমাৰীয়ে 20 বছৰ প্ৰবক্তা হিচাপে কাৰ্যনিৰ্বাহ কৰাৰ পিছত মাছবাট কলেজৰ স্থায়ীভাৱে কাৰ্যনিৰ্বাহ কৰাৰ বাবে কলাগুৰু বিষ্ণুৰাভা কনিষ্ঠ মহাবিদ্যালয়ৰ পৰা বিদায় দিয়া হয়। বিদায় মুহূৰ্তত শৰ্মিলা দৈমাৰীয়ে আৱেগিক হৈ কান্দোনত ভাগি পৰে। আজিৰ এই অনুষ্ঠানটো আদৰে প্ৰবক্তা ইংকুনাথ, অনুষ্ঠানটোত অৱসৰপ্ৰাপ্ত অধ্যক্ষ তাজেম আলী, অৱসৰপ্ৰাপ্ত প্ৰবক্তা কুমুদ কুমাৰ শৰ্মা, ৰুমী বৰাই হাৰুৱা বক্তব্য আগবঢ়ায়। অৱসৰপ্ৰাপ্ত কৃষ্ণ ভট্টৰায় এটি কবিতা পাঠ কৰে। অৱসৰপ্ৰাপ্ত অধ্যক্ষ মামুলু ৰাম ডেকাই অনুষ্ঠানটোত অংশগ্ৰহণ কৰে। এই অনুষ্ঠানটোত সভাপতিত্ব কৰে মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ চিনন নাৰ্জাৰীয়ে। লগতে শৰ্মিলা দৈমাৰী, সন্মানীয় সাংবাদিক মহোদয় নৱকুমাৰ ডেকাদেৱ, সন্মানীয় আমাৰ শিক্ষাগুৰু, আমাৰ সহকৰ্মীবৃন্দ, কৰ্মচাৰীবৃন্দ আৰু মৰমৰ ছাত্ৰ ছাত্ৰীবৃন্দ, আজি এফালৰ পৰা আমাৰ খুব এটা দুখ লগা দিন যদিও আমি আৰু সৌভাগ্য বুলিও ভাবিছোঁ। আজি এটা খুব সুন্দৰ পৰিৱেশত আমাৰ এই বিদায়ী দুইজনকে খুব সুন্দৰ এটা পৰিৱেশত তেওঁলোকক আমি বিদায় দিবলৈ সক্ষম হৈছোঁ। কাৰণ আগতে হৈ যোৱা বিদায় সভাবিলাক আমি আমাৰ ছাত্ৰ ছাত্ৰীক লৈ পাতিব পৰা নাছিলোঁ। আমাৰ এটা খুব দুখ থাকি গৈছিলে, আমাৰ ছাত্ৰ ছাত্ৰীও জ্ঞাত নাছিলে কোনজন ছাৰ গ'ল, কোনজন ছাৰ আহিল। আচলতে যিসকল শিক্ষকে ইমান দিনে নিজৰ শ্ৰমৰ বিনিময়ত ছাত্ৰ ছাত্ৰীসকলক শিক্ষা দান কৰি গৈছে, মানুহ গঢ়াত তেওঁলোকক আগবাঢ়ি যাবলৈ যি সুবিধা প্ৰদান কৰিছে, যি ধৰণৰ তেওঁলোকৰ জ্ঞানেৰে উজ্বলাই তুলিছে, সেই ছাত্ৰ ছাত্ৰীসকলে হয়তো জনা উচিত যে আমাৰ ছাৰসকল কেতিয়ানৈ অৱসৰপ্ৰাপ্ত, অৱসৰ গ্ৰহণ কৰিছে, তেওঁলোক কেনেকৈ আছে, তেওঁলোকনো কোন কি, এইবিলাক আমি জনাটো উচিত। আজি আমি এই পৰিৱেশটো ঘূৰাই পাইছোঁ, সেয়েহে আমি সৌভাগ্য বুলিছোঁ। আজি খুব এটা খুব দুখৰ দিন যদিও আমি আশা কৰিম আমাৰ ধৰ্মপ্ৰসাদ শৰ্মাদেৱে তেওঁৰ জীৱনৰ হয়তো বহুতো কাম এতিয়াও কৰিবলৈ আছে, যিবোৰ কাম হয়তো তেওঁ চাকৰিৰ তাগিদাত কৰিব পৰা নাছিলে। আমি আশা কৰিম তেওঁৰ কৰ্মময় জীৱনটো যেন আকৌ নতুনকৈ আৰম্ভ হয়, সুন্দৰ হয়, সুঠাম সুস্বাস্থ্যৰ অধিকাৰী ধৰ্মপ্ৰসাদ শৰ্মা খুব নিৰ্জীৱ শান্ত প্ৰকৃতি। আমি আজি মই 89ত জইন কৰিছিলোঁ, মোতকৈও 8 বছৰৰ আগতে তেওঁ এই মহাবিদ্যালয়ত জইন কৰিছিলে। সকলোৰে মুখতে তেখেতৰ সেই শান্ত সৌম্য ভাৱটোৰ কথা আমি সদায় শুনি আহিছিলোঁ, আমি নিজেও পাই আহিছিলোঁ। কেতিয়াও ডাঙৰ উচ্চ বাচ্য নকৰা, কিবা কাম এটা কৰিব দিলে কেতিয়াও নাই নোৱাৰো নকৰা, তেওঁক আমি সদায় হয়তো মিছ কৰি থাকিম। সদায় ধৰ্মপ্ৰসাদ শৰ্মাকে আমি প্ৰথম আহি পাওঁ, তেওঁ সুন্দৰকৈ ৰুমবিলাক পৰিপাতি কৰি সুন্দৰ এটা পৰিৱেশ সৃষ্টি কৰি দিয়ে যাতে আমি আমাৰ ক্লাছবিলাক নিয়াৰিকৈ কৰিবলৈ পাওঁ। তেনে এজন মানুহ আমাৰ চৰকাৰী নিয়মমতে আমাৰ পৰা আজিৰ পৰা আঁতৰি যাব। আমি আশা কৰোঁ তেওঁ সুন্দৰ সুঠাম স্বাস্থ্যৰে তেওঁ নিজৰ কৰ্মময় জীৱনটো আকৌ আৰম্ভ কৰে। আৰু তেখেতক এখন ফুলাম গামোচাৰে আমি সম্বৰ্ধনা জনাবলৈ পাই অতি আনন্দ অনুভৱ কৰিছোঁ। আমাৰ মহাবিদ্যালয়ৰ প্ৰথমগৰাকী প্ৰতিষ্ঠাপকক আমি এই এনেকুৱাই কবিতা এটা গাইছিলোঁ, সেইকাৰণে এই বিদায়টো আকৌ আহিল, গতিকে মই কবিতাত আকৌ আজি মোৰ বন্ধু বিদায় হ'ল বুলি শিৰোনামাটো দিলোঁ। মানুহজন সহজ সৰল আৰু মিলনসাৰ,
মুখত সদায় তেওঁ মিছিকিয়া হাঁহি কেতিয়াও দেখা নাই খঙাল চাৱনি মিছিক মাছাক কৰি থাকে ইফালে সিফালে মিছিক মাছাক কৰি থাকে ইফালে সিফালে ঘূৰি ফুৰে কলেজৰ চাৰিওফালে ঘূৰি ফুৰে কলেজৰ চাৰিওফালে তেওঁ লাইব্ৰেৰীৰ বিয়াৰৰ কৰ্ম তেওঁৰ কামটো হ'ল লাইব্ৰেৰীৰ বিয়াৰৰ কৰ্ম অতি ভাল লগা নাম তেওঁৰ ধৰ্ম তেওঁৰ কাম হ'ল লাইব্ৰেৰীৰ বিয়াৰৰ কৰ্ম অতি ভাল লগা নাম হ'ল তেওঁৰ ধৰ্ম খাজি কাছি ওলাই আহে কলেজলৈ বুলি নিজৰ কলা স্কুটাৰৰ চাবিটো খুলি খাজি কাছি ওলাই আহে কলেজলৈ বুলি নিজৰ কলা স্কুটাৰৰ চাবিটো খুলি সকলোৱে কলেজত মৰম কৰে ষ্টাফৰ যিকোনোৱে তেওঁকে বিচাৰে ষ্টাফৰ যিকোনোৱেও তেওঁকে বিচাৰে মিলিব পাৰে ইমান সহজে সকলোৰ লগতে অতি আদৰেৰে চাকৰি 33 বছৰ পাৰ কৰি গ'ল আজি বিদায় দিন দুৱাৰ দলিত উপস্থিত হ'ল চাকৰিৰ 33 বছৰ পাৰ কৰি গ'ল আজি বিদায়ৰ দিন দুৱাৰ দলিত উপস্থিত হ'ল জন্মিলে মৰিব লাগে সত্য কথা ঈশ্বৰৰ নিয়ম নহয় মিছা চাকৰিটো সেইদৰে একেই নিয়ম সোমাব লাগে আৰু এদিন সোমালে ওলাব লাগে তিৰিকুৰি বয়সত বিদায় কাষ চাপে এই কুৰি কুৰি বোলা বস্তুটো আজিকালি নকয় দেই তিৰিকুৰি মানে 60 বছৰ বয়সটো হ'লে চাকৰিৰ পৰা ওলাব লাগে তিৰিকুৰি বয়সত বিদায় কাষ চাপে মিলনত যিমান আনন্দ লাগে বিদায়ত সিমানে দুখ লাগে নিয়ম আছে নিয়ম আৰু বান্ধোনৰ আমি ওপৰ নহয় আমি কোনো নিয়ম আৰু বান্ধোনৰ ওপৰ নহয় তলতে আছো নিয়ম আৰু বান্ধোনৰ আমি ওপৰ নহয় এই সিস্টেম ৰৈ থাকে সদায় আজি তেওঁৰ বিদায়ত কবিতা গালো সকলোকে লগ পাই বৰ ভাল পালো আজি তেওঁৰ বিদায়ত কবিতা গালো সকলোকে লগ পাই বৰ ভাল পালো সুখে থাকক ধৰ্ম সুস্থ মনে সুখে থাকক ধৰ্ম সুস্থ মনে বেজাৰ নকৰিবা কোনো দিনে বেজাৰ নকৰিবা কোনো দিনে স্বাস্থ্যৰ তুমি যত্ন ল'বা সমাজৰ কামত লাগি যাবা স্বাস্থ্যৰ তুমি যত্ন ল'বা সমাজৰ কামত লাগি যাবা আকৌ আজি মোৰ বন্ধু বিদায় হ'ল আকৌ আজি মোৰ এজন বন্ধু বিদায় হ'ল আৰু ইমানতে মোৰ কবিতাও সমাপ্ত হ'ল আৰু সেই সোৱাদ আমি এতিয়াও পাহৰিব পৰা নাই অন্তৰৰ পৰা এটা অনুষ্ঠানক কিমান ভাল পালে এনেকে কান্দি কান্দি ভাষণ দিব পাৰে আমি বিদায় লওঁতে কিন্তু আমি কন্দা নাছিলোঁ তথাপিতো আমি অনুষ্ঠানটোক ভাল পাওঁ কিন্তু হয়তো শৰ্মিলাৰ সমান আমি ভাল পোৱা নাই বা আজি শৰ্মিলাৰ যিটো অনুভৱ ইয়াত ব্যক্ত কৰিলে সেইখিনিত আমাৰ কিছু দুখ থাকি গ'ল নেকি আমাৰ অনুভৱ হৈছে যে যি সময়ত আমাৰ এই বস্তুৰ কাৰণে এডভাৰটাইজমেণ্ট কৰিছিল সেই সময়ত মেনেজমেণ্টৰ আজি হয়তো বিদায় লৈছোঁ কাৰণে ক'ব পাৰিম ভুলৰ বাবেই আজি আমাৰ মাজৰ পৰা শৰ্মিলা আন এখন কলেজলৈ যাবলগীয়া হ'ল কাৰণ এডভাৰটাইজ কৰিছে ছাবজেক্টৰ কোনো ৰিকগনিশ্যন নাই কনকাৰেঞ্চ নাই হুৱেৰাইজ পৰৱৰ্তী সময়ত সেই বিষয়ত কোনো আগ নাভাঢ়িল যাৰ ফলশ্ৰুতিত আজি আমি তেনেকুৱা এটা মুহূৰ্ত পালোঁ আৰু আমাৰ প্ৰিন্সিপাল ছাৰে সেই কথাখিনি ইয়াত উল্লেখ কৰিছে তথাপিতো আমাৰ অন্তৰৰ পৰা আশীৰ্বাদ আমি কৰিছোঁ যে যোনে য'তেই নাথাকক কিয় তাতেই যাতে সকলো কুশলে থাকে আৰু শৰ্মিলাৰ যি কাম কৰিলে সমাজৰ বাবে ছাত্ৰ ছাত্ৰীসকলক জ্ঞান দিয়াৰ বাবে মানুহৰ মনৰ অন্তৰৰ পৰা এন্ধাৰ আঁতৰাই পোহৰৰ ফালে মানুহক গতি কৰি লৈ যাবলৈ যি প্ৰচেষ্টা কৰিলে সেই প্ৰচেষ্টাক আমি হেজাৰবাৰ চেলিব্ৰেট কৰিছোঁ আৰু আৱেগিকভাৱে যিখিনি কথা ক'লে
সেইখিনি হোৱাটো স্বাভাৱিক।